মান্তাসৰত বন্যাত্তৰ হাহাকাৰ বিপদ সীমাৰ ওপৰেৰে বৈছে পানী ঘৰৰ মুধচ পালে বাহনী পানীয়ে প্ৰতিদিনে গৃহহাৰা হৈছে ত্ৰিশটাতকৈ অধিক পৰিয়াল দক্ষিণ শালমৰাৰ মানকচৰ জিলাৰ 2 শতাধিক গাঁও বানৰ কবলত বিপদ সীমাৰ 34 চেণ্টিমিটাৰ ওপৰেৰে বৈছে বাহনী পানী নিৰাপদ স্থানলৈ ঢাপলি মেলিছে বানাক্ৰান্ত লোকসকলে মানকাচৰ ৰাজচক্ৰৰ বৰাই আলগা শিশুমাৰী নিখলীয়া খুকচৰ আদিকে ধৰি বিভিন্ন অঞ্চল পানীৰ তলত জিলাখনৰ 25খনৰো অধিক গাঁও বানপানীৰ কবলত পৰিছে ইতিমধ্যে মাটি ফটা ঐতিহাসিক বজাৰখনো খহনীয়াৰ কবলত পৰিছে কিন্তু আশ্ৰয় কিনা লোকৰ বাবে নাই নিৰাপদ স্থান মানকাচৰৰ পৰা ফৰিদুল ইছলামৰ ৰিপৰ্ট টাইমিং।